हेलो फ्रेंड्स नमस्कार गলৰ মাত্ৰৰ কাৰণে ক্ষমা বিচাৰিছো দুৰ্গা পূজাৰ বেছি ফূৰ্তিৰ কাৰণে এনেকুৱা গলৰ মাত্ৰ হৈছে আপোনালোকে নিশ্চয় গম পাইছে নেশনাল এচিভমেন্ট সাৰ্ভে আকৌ হ'বলৈ গৈ আছে 2021 ত এবাৰ নেশনাল এচিভমেন্ট সাৰ্ভে হৈছিল এতিয়া আকৌ হ'বলৈ গৈ আছে ডিসেম্বৰ মাহৰ প্ৰথম উইকত হ'বলৈ গৈ আছে ইয়াৰ কাৰণে আপোনালোকে এসএসৰ ফালৰ পৰা এই অৰ্ডাৰটো দেখা পাইছে ইয়াত আপোনালোকে চাব পাৰিছে সাবজেক্টটো দিয়া হৈছে regarding upcoming পৰক ৰাষ্ট্ৰীয় সাৰ্ভেক্ষণ 2024 for practicing by the student আৰু ইয়াৰ কাৰণে এতিয়াৰ পৰাই প্ৰেক্টিচিং আৰম্ভ কৰিব লাগিব ইয়াত আপোনালোকে চাব পাৰিছে এটো নেশনাল এচিভমেন্ট সাৰ্ভে আৰু এটো টেন্টেটিভলি টাইম দিয়া হৈছে 3rd ডিসেম্বৰ 2024 আৰু এটো অল ওভাৰ ইন্ডিয়াত হ'ব আৰু কোন কিটা ক্লাছ সামৰি ল'ব ইয়াত চাবলৈ পাইছে আপোনালোকে ক্লাছ 3 6 আৰু 9 ক্লাছটো সামৰি লোৱা হ'ব আৰু সাবজেক্ট কিটা লাগিব ল্যাঙ্গুৱেজ এমআইএল লাগিব ম্যাথছ লাগিব আৰু ইবিএস লাগিব আৰু গোটেই কিটা প্ৰশ্ন আপোনালোকক মই ভিডিও ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব আৰু এইটো ভিডিওৰ জৰিয়তে আপোনালোকক কোৱেশ্চন পেপাৰটো কেনেকৈ সলভ কৰিব লাগিব মাল্টিপল চয়েস কোৱেশ্চন থাকিব কেনেকুৱা ধৰণৰ কোৱেশ্চন প্যাটাৰ্নটো থাকিব আপোনালোকে নিশ্চয় চাব পাৰিব আপোনালোকে শিক্ষা আৰু চাকৰিৰ লগত জড়িত নতুন নতুন ভিডিও পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এতিয়া আপোনালোকে চাব তলৰ পিনে ইয়াত আপোনালোকে চাব পাৰিছে অবজেক্টিভ এণ্ড এক্টিভিটিজ টু বি ডান এট স্কুল লেভেল স্কুলত কি কৰিব লাগিব ক্লাছ 3 আৰু 6 ৰ কাৰণে ল্যাঙ্গুৱেজ হ'ব ম্যাথমেটিক্স হ'ব আৰু এনভাইৰনমেন্টাল ষ্টাডিজ হ'ব আৰু ক্লাছ 9 ৰ কাৰণে ল্যাঙ্গুৱেজ হ'ব ম্যাথমেটিক্স হ'ব সায়েন্স হ'ব আৰু সোশ্যাল সায়েন্স হ'ব ক্লাছ 9 ৰ কাৰণে 4টা সাবজেক্ট থাকিব আৰু টেষ্ট ফৰমেট ইয়াত আপোনালোকে চাব পাৰিছে OMR শীটত assessment কৰিব লাগিব আৰু এই assessment কৰাৰ কোৱেশ্চন পেপাৰবোৰ কনসাৰ্ন ডিস্ট্ৰিক্টৰ ডায়েটৰ পৰা এইবোৰ দিয়া হ'ব আৰু তলৰ পিনে চাব ইয়াত আপোনালোকে চাব পাৰিছে উইকলি টেষ্ট শিডিউল ফৰ স্কুল লেভেল প্ৰথম উইকত কি হ'ব প্ৰথম উইক আজি ডেটটোতে আছিল 14 অক্টোবৰ 2024 মনডে আৰু উইক নম্বৰ 2 অক্টোবৰ 21 2024 21 অক্টোবৰত হ'ব মনডে আপোনালোকে যদি বাই চান্স 14 অক্টোবৰত কিবা কাৰণত আপোনালোকে পৰীক্ষাটো ল'ব পৰা নাই তেনেহলে ইয়াত আপোনালোকে চাব পাৰিছে নেক্সট ওয়াৰ্কিং ডেজত আপোনালোকে এক্সামটো ল'ব পাৰিব পিছদিনাখন ল'ব পাৰিব যদি কোনো ধৰণৰ বিশেষ অসুবিধাৰ কাৰণে পৰীক্ষাটো ল'ব পৰা নাই তেনেহলে নেক্সট ওয়াৰ্কিং ডেজত আপোনালোকে এই এক্সামটো ল'ব লাগিব সিআরসিৰ লগত কন্টাক্ট ৰাখি পৰীক্ষাটো নেক্সট ওয়াৰ্কিং ডেজত আপোনালোকে লৈ ল'ব আৰু ইয়াৰ পিছত চাব উইক 3 28 অক্টোবৰ 2024 তাৰ পিছত আছে 4 নৱেম্বৰ 2024 11 নৱেম্বৰ 2024 আৰু 18 নৱেম্বৰ 2024 আৰু লাষ্টত চাব আপোনালোকে মক টেষ্ট হ'ব 25 নৱেম্বৰ 2024 তাৰিখে ইয়াত আপোনালোকক দেখুৱাই দিব বিচাৰিছো ইয়াত চাব আপোনালোকে অকনমান জুম কৰি দিছো ইয়াত চাব মডেল টেষ্ট পেপাৰ উইক 1 ডেট 14/10/2024 পৰক ৰাষ্ট্ৰীয় সাৰ্ভেক্ষণ 2024 ইয়াত আপোনালোকে কি কৰিব লাগিব প্ৰথমতে মিডিয়ামটো সিলেক্ট কৰিব লাগিব ইয়াত স্কুলটো কোনটো মিডিয়ামৰ পৰে হেতু দিব ইয়াত আপোনালোকে আৰু বুকলেট সেটটো আগৰ পৰাই দিয়া থাকিব স্কুলৰ ইউডাইছটো ইয়াত ভৰাব লাগিব ষ্টুডেন্ট নামটো ভৰাব লাগিব স্কুল নেম ভৰাব লাগিব আৰু এটা কথা প্ৰত্যেকটো ক্লাছৰ 5টা ষ্টুডেন্টক এই এক্সামটো লোৱা হ'ব ইয়াত ডিস্ট্ৰিক্টটো ভৰাব লাগিব ষ্টেটৰ নামটো ইয়াত দিব লাগিব দিয়াৰ পিছত তলৰ পিনে ইয়াত ষ্টুডেন্টৰ জেন্ডাৰটো সিলেক্ট কৰিব লাগিব বয় গাৰ্ল ইয়াত আপোনালোকে নম্বৰটো দিব লাগিব যদি 1 হয় তেনেহলে 1টো দিব লাগিব ইয়াত 1টো দিব লাগিব ইয়াত আপোনালোকে সোশ্যাল গ্ৰুপটো দিব লাগিব HC ST OBC জেনাৰেল এনেকৈ দিয়া আছে 1 2 3 4 যদি HC হয় 1 দিব OBC হলে 3 দিব এনেকৈ দিব EWS যদি আছে তেনেহলে 1 দিব আৰু নাথাকিলে 2 দিব CWSN যদি হয় আৰু কোনটো গ্ৰাউণ্ডত পৰে এইখিনি আপোনালোকে ইয়াৰ পৰা চাই দিব লাগিব আৰু যদি CWSN নাই তেনেহলে ইয়াত একো দিব নালাগিব এৰিয়া কোডটো ইয়াত দিব লাগিব গাঁও হলে 1 নম্বৰ দিব আৰু টাউন হলে 2 নম্বৰ দিব ইয়াত দিয়াৰ পিছত আপোনালোকে তলৰ পিনে চাব ইয়াত নিৰ্দেশনাটো আপোনালোকে পঢ়ি ল'ব বিদ্যালয়ৰ পঞ্জীয়ন শ্ৰেণী শিক্ষকৰ পৰা সহায় লৈ পৰীক্ষাৰ পুস্তিকা বিতৰণৰ পূৰ্বে সকলো তথ্য সম্পূৰ্ণ কৰা প্ৰশ্ন কাকত দিয়াৰ আগতে বাকিখিনি সম্পূৰ্ণ কৰিব লাগিব ইয়াত 2 নম্বৰটো দিয়া আছে ওপৰৰ সকলো তথ্য বাধ্যতামূলক আন্তৰ্জাতিক সংখ্যাত 1 2 3 সকলো কোড লিখক ইয়াত কোড কেইটা লিখিব লাগিব ছাত্ৰ-ছাত্ৰীসকলৰ তলত দিয়া নিৰ্দেশনাসমূহ দিয়ক এই পুস্তিকাখনত 45টা প্ৰশ্ন আছে এই প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ তোমালোকৰ হাতত 90 মিনিট সময় আছে প্ৰশ্নৰ উত্তৰটো দিবা বিকল্পৰ পৰা বাছি উলিবা সঠিক বিকল্পটোত বৃত্তাকাৰ কৰা যেটো শুদ্ধ উত্তৰ হয় এটো গোল চিন দিব লাগিব
ইয়াত এই দফাটো 1 ৰ পৰা 5 নম্বৰ প্ৰশ্ন দিয়া আছে 1 ৰ পৰা 5 নম্বৰ প্ৰশ্নলৈকে এইখিনি দফা পঢ়ি ইয়াত উত্তৰটো বাছি ল'ব লাগিব আৰু ইয়াত চাব 1 ৰ পৰা 10 লৈকে এই দফাটো পঢ়ি এই 10 লৈকে প্ৰশ্ন উত্তৰ কেইটা কৰিব লাগিব গোল চিন দিব লাগিব এনেকৈ দফা কেইটা দিয়া হৈছে আপোনালোকৰ সুবিধাৰ কাৰণে এই কোৱেশ্চন পেপাৰ কেইটা মোৰ ভিডিও ডেসক্ৰিপচনত দিয়া থাকিব তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আগত কোৱাৰ দৰে ঠিক তেনেকৈ এইখিনি ফিল আপ কৰিব লাগিব ফিল আপ কৰাৰ পিছত আপোনালোকে গণিতৰ কোৱেশ্চনবোৰ আপোনালোকে ইয়াত পাই যাব এইটো মেথছৰ কাৰণে এইটো দিয়া হৈছে আপোনালোকে মেথছৰ কোৱেশ্চন কিনিও ইয়াৰ পৰা চাই ল'ব পাৰিব ইয়াত আপোনালোকে চাব পাৰিছে এইটো ইবিএছৰ কোৱেশ্চন প্ৰত্যেকটোতে 90 মিনিট থাকিব আৰু 45টা কোৱেশ্চন থাকিব NAS নেশনাল এচিভমেন্ট সাৰ্ভে হোৱাৰ আগতে আপোনালোকে এসএসৰ ফালৰ পৰা এইখিনি দিয়া হৈছে আপোনালোকে পেৰিয়ডিক এসেসমেন্ট টেষ্ট দিয়া হৈছে PAT দিয়া হৈছে ইয়াত আপোনালোকে চাব পাৰিছে ডেট কেইটা দিয়া হৈছে আৰু সাবজেক্ট কেইটা ইফালে দিয়া হৈছে নাম্বাৰ অফ ষ্টুডেন্ট এটা ক্লাছৰ কেইটা ষ্টুডেন্টক কভাৰ কৰিব পাৰিব 5টা ষ্টুডেন্টক কভাৰ কৰিব পাৰিব আৰু কোৱেশ্চন থাকিব 10টা কৰি এনেকৈ আপোনালোকে পেৰিয়ডিক এসেসমেন্ট টেষ্টটো আজিৰ পৰা আৰম্ভ হৈছে আজি হৈছে 14/10/2024 ক্লাস 1 আৰু 3 কাৰণে ল্যাঙ্গুৱেজ হৈছে যিকোনো 5টা ষ্টুডেন্টক লোৱা হৈছে আৰু 10টা কোৱেশ্চনৰ যি কেইটা শুদ্ধ কৰিছে আজিৰ এক্সামটো প্লেন পেপাৰতে লোৱা হৈছে লোৱাৰ পিছত আপোনালোকে যিখিনি পাৰফৰম্যান্স কৰিছে ইহতে যিখিনি মাৰ্ক পাইছে সেইখিনি মাৰ্ক আপোনালোকে সৰল এপত আপলোড কৰিব লাগিব আপোনালোকে নিশ্চয় গম পাইছে আৰু অহাকালি হ'ব 2 আৰু 4 ক্লাছৰ ম্যাথমেটিক্স হ'ব এই কোৱেশ্চন পেপাৰখিনি আপোনালোকক CRC দিব পৰীক্ষাৰ আগমুহূৰ্তত আপোনালোকক দিব দিয়াৰ পিছত আজি যেনেকৈ পৰীক্ষাটো লৈছে ঠিক তেনেকৈ আপোনালোকে পৰীক্ষাখিনি ল'ব লাগিব প্লেন পেপাৰত আৰু সেই মাৰ্কখিনি সৰল এপত দিব লাগিব সৰল এপটো এতিয়ালৈকে অসম চৰকাৰে দিয়া নাই যেতিয়াই দিব আপোনালোকে এই মাৰ্কখিনি আপলোড কৰিব লাগিব আৰু সৰল এপত কেনেকৈ ডাটাখিনি আপলোড কৰিব মই তলৰ পিনে দেখুৱাই দিছো আৰু অসমৰ সৰল এপটো যেতিয়াই পাই যাম মই ভিডিও ডেসক্ৰিপচনত দি দিম লিংকটো দি দিম তাৰ পৰা গৈ কিনে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু এতিয়া চাওক আপোনালোকে সৰল এপত কেনেকৈ আপোনালোকে এই যিখিনি ষ্টুডেন্টে পাৰফৰম্যান্স কৰিছে সেইখিনি কেনেকৈ আপোনালোকে সৰল এপত ডাটাখিনি আপলোড কৰিব আপোনালোকে যেতিয়া এপছটোৰ লিংক পাই যাব বা প্লে ষ্টৰত এভেইলেবল হৈ যাব তেতিয়া আপোনালোকে এন্ড্ৰইড যিকোনো ডিভাইচত ডাউনলোড কৰি ল'ব লাগিব হেতু এন্ড্ৰইড ফোন মোবাইল ফোন হ'ব পাৰে ট্যাবলেট হ'ব পাৰে বা অন্য এন্ড্ৰইড ডিভাইচ হ'ব পাৰে হেইবোৰত আপোনালোকে এই এপছটো ইনষ্টল কৰি ল'ব লাগিব ইয়াৰ পিছত আপোনালোকে লগইন কৰিব লাগিব ইয়াৰ পিছত আপোনালোকে এনেকৈ গেট স্টাৰ্টত ক্লিক কৰি দিব লাগিব গেট স্টাৰ্টত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে লগইন কৰিব লাগিব আপোনালোকে সৰল এপটোত লগইন কৰি ল'ব লাগিব লগইন কৰোতে আপোনালোকে টিচাৰ কোডটো দিব আৰু staff@123 এই পাসওয়াৰ্ডটো আপোনালোকে দি দিব দিয়াৰ পিছত আপোনালোকে লগইন হৈ যাব লগইন হোৱাৰ পিছত আপোনালোকে এনেকৈ তলৰ পিনে দেখুৱাই দিছো এনেকৈ আপোনালোকৰ নামখিনি আহি যাব আৰু ইয়াত আপোনালোকে ক্লাছটো সিলেক্ট কৰিব লাগিব ক্লাছটো সিলেক্ট কৰাৰ পিছত আপোনালোকে সাবজেক্টটো সিলেক্ট কৰি ল'ব লাগিব আৰু ইয়াত আপোনালোকে চাব যদি এজন ক্যান্ডিডেট এবসেন্ট থাকে তেনেহলে মাৰ্ক এজ এবসেন্ট বুলি দিব লাগিব আৰু মাৰ্কখিনি আপোনালোকে সেভ কৰিবলৈ ইয়াত আপোনালোকে ৰেকৰ্ড মাৰ্কছত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত চাব স্কোৰ মাৰ্ক কিমান নম্বৰ পাইছে সেইখিনি ইয়াত আপোনালোকে দিব লাগিব এনেকৈ অপচন থাকিব 10টা কোৱেশ্চন থাকিব ইয়াত 10টা কোৱেশ্চনৰ কোন কেইটা শুদ্ধ হৈছে এইখিনি সিলেক্ট কৰিব লাগিব যদি 10টা সিলেক্ট হৈছে ইয়াত আপোনালোকে সিলেক্ট অলত টিক কৰি দিব এইখিনি টিক কৰি দিব আৰু নেক্সট কৰি দিব আৰু যদি আপোনালোকৰ মাজে মাজে উত্তৰ শুদ্ধ হৈছে মাজে মাজে ভুল হৈছে তেনেহলে আপোনালোকে এনেকৈ ম্যানুয়ালি যি কেইটা উত্তৰ শুদ্ধ হৈছে এইকেইটা আপোনালোকে এবাৰ চুই দিব এনেকৈ গ্ৰীন কালাৰ হৈ যাব হোৱাৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব তলৰ পিনে সাবমিট বটমত ক্লিক কৰি দিব লাগিব সাবমিটত ক্লিক কৰি দিয়াৰ পিছত এইটো ষ্টুডেন্টৰ যিজন ষ্টুডেন্টৰ কাম কৰি আছিল সেইজন ষ্টুডেন্টৰ ডাটাখিনি সেভ হৈ যাব আৰু ইয়াত এনেকৈ গো টু ড্যাশবোৰ্ডত ক্লিক কৰি দিব নেক্সট ষ্টুডেন্টৰ ডাটাখিনি সেভ কৰিবলৈ এইখিনি একেবাৰে সহজ ইমান কঠিন নাই আপোনালোকে এন্ড্ৰইড ফোন চলাই আৰু শিক্ষা সেতু এপটো আপোনালোকে চলাই আছে এইখিনি আপোনালোকে অসুবিধা নাপাব আজিৰ ভিডিও মানে ধন্যবাদ